Lockdown hitil huar pisot, azira pura rajyot arambho hoise sorkari karjaloyor kamkaj. 28 dinor murot, aji khula hoise sorkari karjaloy. 24 marchot lockdown arambho huar pasot, aji prothombarar babe karjaloyloi ahise sorkari kormosari sokol. Ifale janata bhabonor bikhoya kormosari sokolok aji basere janata bhabonoloi ona hoy. Lockdownor babe byaktigoto bahonor poriborte sorkare basor byabostha kore kormosari sokolor babe. আৰু লকডাউনৰ পাছত প্ৰথম দিনা কাৰ্যালয়লৈ আহি কি কলে বিষয়া কৰ্মচাৰীসকলে শুনোৱা হওক হয় জয়নগৰ কোৰ নামৰ কাৰ্যালয় খুলিছে যিবোৰ কাম স্থবিৰ হৈ আছে কেনেদৰে আগবঢ়াব লৈ আছে আগবঢ়াব চাওঁ আজি অফিচত আহিছোঁ প্ৰথম দিন গতিকে গৈ পেলাই চালেহে বুজিব পাৰিম এনে এইটো বহুতখিনি পেণ্ডিং আছেই এইখিনি আমি কেনেকৈ এতিয়া আগবঢ়াব পাৰোঁ চাই লওঁ অফিচত গৈ পেলাই আৰু বহুত দিনৰ পৰা হয়তো আপুনি ওলাই আহিছে আজি অলপ মানে আনিজি ফিল কৰিছোঁ নকৰা নহয় শীতলতাটো কিছু সময় লাগে সকলোতেতো শিথিলতাটো দিব নোৱাৰে যিটো নেকি অত্যাৱশ্যকীয় সামগ্ৰী সেইবিলাকত থাকিব আৰু গতিকে সকলোৱে চৰকাৰ চলিব লাগিব দেশখন ৰক্ষা হ'ব লাগিব দেশ ৰক্ষা হ'লে মানুহ প্ৰথমতে বাচিব লাগিব তাৰপিছতে সকলোখিনি আহিব আজি আহি ভালে লাগিছে বহুত দিনৰ মূৰত আহিব পাৰিছোঁ আৰু এইটো হেৰি কাৰণে বৰ অসুবিধা এটা হৈ আছিলে আৰু এইটো পদক্ষেপ যিটো লৈছে চৰকাৰে মেইনটেইন দূৰত্ব ৰাখি পেলাই হেৰি কৰি পাৰিছে এইটো কাৰণে আমি সুখী বহুত দিনৰ মূৰত যিহেতু অফিচ খুলিছে যিবোৰ কাম স্থবিৰ হৈ আছে কেনেকৈ আগবঢ়াই নিব বুলি ভাবিছে এডমিনিষ্ট্ৰেশ্যনে ডিচাইড কৰিব একৰ্ডিংলি আমি কৰি যাম বাছত কেইজনকৈ আহিব দিছে বাছত বাছত ইয়াতো আমাৰ 20-22 জন মান আহিছে কেইজনকে আহিব দিয়া হৈছিল 22 জন মান আহিছে আমাক মূৰত যিহেতু আজি কাৰ্যালয় খুলিছে কেনেকৈ ইমান দিনৰ হয়তো ভিতৰতে থাকিবলগীয়া হৈছে আহিছোঁ যে কি চাওঁ কি হয় না আমাৰ ভালেই আৰু আমাৰ সদায় আছে ৰেগুলাৰ আমাৰ বাছ আগতেও আছিলে এতিয়াও আছে আমাৰ আগতেও আছিলে ষ্টাফ যিবোৰ স্থবিৰ হৈ আছে কাম সেইবোৰ স্থবিৰ কাম কেনেকৈ আগবঢ়াই নিব বুলি আপুনি ভাবিছে আমি চাওঁ অফিচাৰ আমাক কি ডিচিশ্যন দি দেই সেইমতে আমি আগবাঢ়ি যাম ষ্টাফৰ কেনেধৰণৰ ব্যৱস্থা কৰা আছে বাছত আপোনালোকে যিহেতু দুখন দিছে কিন্তু আমাৰ এনেই ষ্টাফ তাতে বহুত তথাপি আমি 40 দিন মেইনটেইন কৰি আহিছোঁ আৰু বেয়া লগা নাই অফিচিয়েল কামো আছেতো ভালেই লাগিছে থেংক ইউ বাছত আহিলে বাছত আহিছোঁ যিহেতু বহুত দিনৰ মূৰত আজি কাৰ্যালয় খুলিছে কেনেকুৱা লাগিছে আৰু কি ক'ব সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰা মহামাৰী কৰোণা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ দেশত তলাবন্ধ ঘোষণা কৰিছে তলাবন্ধ চলি থকাৰ সময়ত আজি গোৱালপাৰা চহৰৰ ৰাজপথত দেখা গ'ল এক বিপৰীত ছবি তলাবন্ধ অমান্য কৰি চহৰখনৰ ৰাজপথত দুচকীয়া চাৰিচকীয়া বাহন লৈ বহু লোক বজাৰলৈ ওলাই অহা পৰিলক্ষিত হয় ৰাজপথত ওলাই অহা লোকসকলক আৰক্ষীয়ে ৰাজপথৰ পৰা খেদি পঠিওৱাৰ বাবে তৎপৰ হৈ পৰে লকডাউন শিথিল কৰাৰ সুযোগ গ্ৰহণ কৰিছে একাংশই হকে বিহকে বাইক আৰু চাৰিচকীয়া বাহন লৈ ওলাই আহিছে লোক আৰু এইসকল লোকক আৰক্ষীয়ে প্ৰথমে বুজনি দিয়া চেষ্টা চলাইছে আৰু তাৰ পিছত খেদি পঠিয়াবলৈ বাধ্য হৈছে আৰক্ষী আগবঢ়াইছোঁ আমাৰ সাংবাদিক ৰিংকু দাসৰ এক প্ৰতিবেদন সমগ্ৰ বিশ্বতে দেখা গৈছে যে ভয়াৱহ ৰূপ ধাৰণ কৰিছে যে কৰোণা ভাইৰাছ এই কৰোণা ভাইৰাছৰ ফলত বহু লোক আক্ৰান্ত হৈ পেলাই ইতিমধ্যে মৃত্যুৰ মুখতে পৰিব লগা হৈছে আৰু অসমতো দেখা গৈছে প্ৰায় 36 জনকৈ লোক ইতিমধ্যে যি এই কোভিড-19 আক্ৰান্ত হৈ পেলাই এজন লোক ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে আৰু গোৱালপাৰাতো প্ৰায় 4 জন লোক ইতিমধ্যে যি আক্ৰান্ত হৈছিল যদিও 3 জন ইতিমধ্যে সুস্থ হৈছে আৰু 3 জন ইতিমধ্যে ঘৰলৈ যাব দিয়া হৈছে আৰু দেখা গৈছে যে আজিৰে পৰা যে বহুকেইখন জিলাত ইতিমধ্যে যি লকডাউন আংশিকভাৱে ইতিমধ্যে শিথিল কৰিছে কিন্তু যি ৰেড জ'ন হিচাপে চিহ্নিত হৈছে যি অসমৰ যি 5খন জিলা আৰু নামনি অসমৰ প্ৰায় 3খন জিলা ইতিমধ্যে ৰেড জ'ন হিচাপে চিহ্নিত হৈছে যি গোৱালপাৰা নলবাৰী আৰু যি ধুবুৰী এই 3খন জিলাত কিন্তু কোনো ধৰণৰ যি লকডাউন পূৰ্বৰ লকডাউনে চলি আছে সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছোঁ কিয়নো আজিৰে পৰা দেখা গৈছে বহুকেইখন জিলাত ইতিমধ্যে যি লকডাউন ইতিমধ্যে কি আংশিকভাৱে শিথিল কৰি দিছিল কিন্তু যি নামনি অসমৰ যি 3খন জিলা আৰু টোটেল যি 5খন জিলাত ইতিমধ্যে যি ৰেড জ'ন হিচাপে চিনাক্ত হৈছে আৰু সেই ঠাই জিলাকেইখনত কিন্তু যি লকডাউন ইতিমধ্যে শিথিল কৰা নাই আৰু আগৰ পূৰ্বৰ তুলনাত এই লকডাউন চলি আছে কিন্তু গোৱালপাৰাৰ দৃশ্য দেখুৱাই আছোঁ আৰক্ষী বিষয়াৰ কথা পোনে পোনে জানিব বিচাৰিছোঁ তাৰ দেখা গৈছে ইতিমধ্যে 5খন জিলা ইতিমধ্যে ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছিল কিন্তু কেইবাখনো জিলাত ইতিমধ্যে যি আজি কি সামান্য হ'লেও লকডাউন উঠাই দিছে কিন্তু আমাৰ গোৱালপাৰাত দেখা গৈছে ইতিমধ্যে বাহিৰত বহু লোক ওলাই আছে কি ক'ব আপুনি গোৱালপাৰাততো নাই ৰেড জ'ন এইটোতো মানুহ ওলাব নোৱাৰে তথাপি মানুহ অজস্ৰ মানুহ সেই বেলেগ বেলেগ ডিষ্ট্ৰিক্টত খোলা দিছে ইয়াতে ভাবিছে ইয়াতেও খোলা দিছে নে সেইকাৰণে অজস্ৰ মানুহ একদম ওলাই আহিছে ভাবিছে দোকানবোৰ খুলিব পাম নেকি কিন্তু একচুৱেলি এইটো ওপৰ মহলৰ পৰা এইটো বুজাই পেলাই এইটো
ষ্টপ নকৰিলে এটো ভৱিষ্যতে আৰু দিগদাৰ হ'ব ৰাইজক এই অনুৰোধ জনাম যে চৰকাৰে যিটো নিৰ্দেশনা দিছে যে ঘৰত কোৱাৰেণ্টাইন হৈ থাকিব লাগে তেনেকৈ থাকক নহ'লে বস্তুটো ভয়াবহ হ'ব আৰু খুলিবলৈ দিয়া নাই দোকান মিছাতে ভুল ধাৰণা ভাবি আহি আছে ৰাস্তাত দোকান খোলা নাই পুনৰ কৈছোঁ সমগ্ৰ বিশ্বৰ ভয়াবহ ৰূপ ধাৰণ কৰিছে যে কৰোণা ভাইৰাছ এই কৰোণা ভাইৰাছৰ ফলত দেখা গৈছে বহু লোকে যদি মৃত্যুৰ মুখত পৰিছে আৰু অসমতে প্ৰায় 36 জনকৈ লোক ইতিমধ্যে যে আক্ৰান্ত হৈ পেলাই এজন লোক ইতিমধ্যে নিহত হৈছে আৰু গোৱালপাৰাতো দেখা গৈছে পেলাই 4 জন লোক ইতিমধ্যে যে কোভিড-19 আক্ৰান্ত হৈছিল আৰু 3 জন ইতিমধ্যে সুস্থ হৈ তেওঁলোকক ঘৰত পঠিয়াই দিছে আৰু যি আজিৰে পৰা কিছু কিছু জিলাত ইতিমধ্যে আংশিকভাৱে যি লকডাউন ইতিমধ্যে শিথিল কৰিছিল আৰু গোৱালপাৰাতো লোকসকলে ভাবিছে যে গোৱালপাৰাতো তেনেধৰণৰ শিথিল হোৱা বুলি ইতিমধ্যে দেখা গৈছে ৰাজপথ ইতিমধ্যে লোকে লোকাৰণ্য হৈ পৰিছে।